পৰিস্মিতা টিউটৰিয়েললৈ সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আমি বৰ্গমূলৰ এইটো 8 নম্বৰ পাৰ্ট আৰু ইয়াৰ আগৰ পাৰ্টকেইটা ডেছক্ৰিপশ্যনত লিংক থাকিব, সকলোৱে চাব পাৰিবা। আৰু মোৰ চেনেলটোত যদি কোনোবা নতুনকৈ আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লাইক কমেণ্ট শ্বেয়াৰ কৰিবা। আজি চাওঁ আহা, আটাইতকৈ সৰু কি ক্ষুদ্ৰতম সংখ্যাৰে পূৰণ কৰিলে তলৰ সংখ্যাবোৰ নিখুঁত বৰ্গ হ'ব, সেইটো উলিয়াবলৈ চাওঁ কিদৰে কৰে। এতিয়া আমি 180 লৈছোঁ। 180 প্ৰথমে আমি উৎপাদকত ভাঙি ল'ম। এতিয়া চোৱা, 180টো যিহেতু এটা বৰ্গ সংখ্যা নহয়, ইয়াক নিখুঁত বৰ্গ কৰিব লাগে। বৰ্গ হ'বলৈ হ'লে কি হ'ব, এতিয়া আমাৰ 180 আমি উৎপাদককেইটা কি পালোঁ, 2 × 2 × 3 × 3। এতিয়া এই দুটা জোৰ হৈ আছে, এই দুটা জোৰ হৈ আছে, আৰু কিন্তু 5 এটা থাকিলে এই 5টো জোৰ হৈ নাই। এতিয়া যদি এই 5 আৰু এটা 5 থাকিলেহেঁতেন তেতিয়া এইটো বৰ্গ সংখ্যা হ'লহেঁতেন, কিন্তু এতিয়া 5টো নাই। এতিয়া 180 লগত তাৰমানে আৰু এটা 5 হ'ব লাগিব, তেতিয়াহে নিখুঁত বৰ্গ হ'ব। ইয়াৰ পাছৰ সংখ্যাটো 180টো নিখুঁত বৰ্গ সংখ্যা নহয়। এতিয়াকে আমি কিদৰে লিখিম, এতিয়া চোৱা, এইদৰে লিখিম যে দেখা গ'ল যে সংখ্যাটো নিখুঁত নহয়, কাৰণ ইয়াৰ এটা মৌলিক উৎপাদক 5টো কি হৈছে, জোৰ হৈ থকা নাই। গতিকে 5ৰে যদি পূৰণ কৰি দিওঁ তেতিয়া সংখ্যাটো নিখুঁত বৰ্গ হ'ব। এতিয়া ইয়াৰ লগত যদি আৰু এটা আমি 5 লগাই দিওঁ তেতিয়া যিটো সংখ্যা পাম সেইটো হ'ব নিখুঁত বৰ্গ। এতিয়া 180 × 5 হ'ল 5×90, এতিয়া 900 হ'ল। 900টো এটা নিখুঁত বৰ্গ সংখ্যা। ইয়াৰ বৰ্গমূল যদি আমি লওঁ তেতিয়াহ'লে কি হ'ব, ই 30 পাম। এতিয়া এইদৰেই এনেকুৱা প্ৰশ্নবিলাক যে কি সংখ্যাৰে পূৰণ কৰিলে তলৰ সংখ্যাবোৰ নিখুঁত বৰ্গ হ'ব, এইটো নিয়মত তোমালোকে কৰিব পাৰিবা। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আৰু এটা আমি উদাহৰণ লৈছোঁ, ডাঙৰ সংখ্যা এটা 1584। এইটোক আমি উৎপাদকত ভাঙি লৈছোঁ। প্ৰথম 2 কৰিছোঁ 792, 2 কৰিলোঁ 396, 2 কৰিলে 198 হ'ল, আৰু 2 কৰিলে আকৌ এবাৰ 2 গ'ল 99 হ'ল, এইফালে 3 কৰিলোঁ দুবাৰ, আৰু 11 থাকিলে। এতিয়া ইয়াত জোৰ হৈ 3টা যোৰা আছে, কিন্তু 11টো আমাৰ অকলশৰীয়া হৈ আছে। তাৰমানে কি হৈছে, ইয়াৰ লগত যদি 11 এটা পূৰণ কৰোঁ তেতিয়াহ'লে এইটো ইয়াৰ 11টো পূৰণ কৰিলে ইয়াৰ পাছত যিটো সংখ্যা পাম পূৰণ কৰিলে সেইটো হ'ব নিখুঁত বৰ্গ। আৰু যদি এই 11টো নাইকিয়া কৰি দিওঁ, মানে কমাই দিওঁ, তেতিয়াহ'লে কি হ'ব, বা 11টোৱে হৰণ কৰি দিওঁ, তেতিয়া কি হ'ব, তেতিয়াও এটা নিখুঁত বৰ্গ হ'ব। এতিয়া যদি তোমালোকক প্ৰশ্নটোত দিয়ে যে কি সংখ্যাৰে পূৰণ কৰিলে নিখুঁত বৰ্গ হ'ব বুলি দিয়ে, তেতিয়াহ'লে এইটো যিটো বাকী থাকি যায়, সেইটো জোৰ পাতি নাথাকে, সেইটোৱে পূৰণ কৰিবা। আৰু যদি হৰণ কৰাৰ কথা কয় যে কি সৰু সংখ্যাৰে হৰণ কৰিলে নিখুঁত বৰ্গ হ'ব, তেতিয়া কি হ'ব, যিটো সংখ্যা থাকি যাব, জোৰ পাতি নাথাকে, সেইটো হ'লে সেইটোৱে হৰণ কৰিলে ওলাব। এতিয়া ইয়াত যদি পূৰণ কৰাৰ কথা কয় তেতিয়া কি হয়, 11 পূৰণ কৰিম, আৰু হৰণ কৰাৰ কথা ক'লে আমি হৰণ কৰিম। এতিয়া দুইটা মই এইটো নিয়মতে কৰি দিম। এতিয়া চোৱা, গতিকে কি আছিলে, যিহেতু 11টো জোৰ হৈ নাই, গতিকে কি হ'ব, 1584 × 11 হ'লে 17424 হয়। 17424টো বৰ্গ সংখ্যা হ'ব। আৰু এইটো কি হ'ব, এইটো যদি বৰ্গ উলিয়াবলৈ দিওঁ, বৰ্গমূল উলিয়াওঁ, তেতিয়াহ'লে কি হ'ব, আমি ইয়াৰ পৰা 2টা 2ৰ পৰা এটা 2, 2টা 2ৰ পৰা এটা 2, 2টা 3ৰ পৰা এটা 3, আৰু 2টা 11ৰ পৰা কি হ'ল 132 পালোঁ। 17424ৰ বৰ্গমূল কিমান, 132। এইদৰে তোমালোকে উলিয়াই দিব পাৰা। আৰু তোমালোকক যেনিবা সুধিলে, অকল যদি প্ৰশ্নটোত সোধে যে কি সংখ্যাৰে পূৰণ কৰিলে নিখুঁত বৰ্গ হ'ব বুলি সোধে, তেতিয়া কি হ'ব, 11 পূৰণ কৰিলে নিখুঁত বৰ্গ হ'ব। এইখিনিতে লিখি থ'ব পাৰা। গতিকে 11 পূৰণ কৰিলে নিখুঁত বৰ্গ হ'ব। মই একেটা অংকতে দুইটা নিয়ম শিকাই দিম। দুইটা নিয়মত তোমালোকে বেলেগ বেলেগত কৰিব পাৰিবা। এতিয়া ইয়াত আমি যদি সোধে, আকৌ যদি সোধে বা ধৰি লোৱা হৰণৰ কথা সোধে যে কি সংখ্যাৰে হৰণ কৰিলে এই সংখ্যাটো নিখুঁত বৰ্গ হ'ব, এতিয়া আমি উলিয়াই থৈছোঁ। এতিয়া 1584ত কি পাইছিলোঁ, 2 এতিয়া চোৱা, এইটো উৎপাদককেইটা আমি কি পাইছিলোঁ, লিখি ল'লোঁ। এতিয়া কি হৈছে, 11 জোৰ হৈ নাই, গতিকে 11ৰে যদি হৰণ কৰোঁ এটা নিখুঁত বৰ্গ সংখ্যা পাম। 11ৰে হৰণ কৰিলে 144 হয়। এইটো আমি এইদৰে লিখিব পাৰোঁ
144 আমি বৰ্গমূল যদি লৈ লওঁ ইয়াৰ পৰা 11টো যিহেতু কমাই দিলোঁ একেকেইটা উৎপাদকে এতিয়া ইয়াৰ পৰা 2 × 2 পৰা এটা 2 2 × 2 পৰা এটা 2 3 × 3 পৰা এটা 3 কিমান পালোঁ 12 পালোঁ 144 বৰ্গমূল 12 এইদৰে তোমালোকে কৰিব পাৰিবা তোমালোকে কোনটো নিয়মত কৰা প্ৰশ্নটোৰ ওপৰত নিৰ্ভৰ কৰিব নিজে উলিয়াবলৈ চেষ্টা কৰিবা প্ৰশ্ন চোৱা যে এইটো এনেকুৱা বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো পৰীক্ষাত তোমালোকৰ প্ৰায় অহা দেখা যায় এটা ক্ষুদ্ৰতম সংখ্যা নিৰ্ণয় কৰা যি 6 9 15 বিভাজ্য আৰু লগতে নিখুঁত বৰ্গ বুলি কৈছে আৰু এটো কি কৈছে ক্ষুদ্ৰতম সংখ্যা প্ৰশ্নটো ভালকৈ পঢ়িবা সদায় ক্ষুদ্ৰতম সংখ্যা নিৰ্ণয় কৰা যি এটা 6 9 15 হৰণ কৰিব পৰা আটাইতকৈ ক্ষুদ্ৰতম সংখ্যাটো হৈছে তাৰ লসাগু তো 6 9 15 বিভাজ্য হোৱা ক্ষুদ্ৰতম সংখ্যাটো হৈছে লসাগু এতিয়া লসাগু উলিয়াম প্ৰথমে লঘিষ্ঠ সাধাৰণ গুণিতক 6 9 15 লসাগু কিমান হ'ব আমি চুটি হৰণৰ নিয়মত কৰিলোঁ 3 কৰিলোঁ 6 2 9 কৰিলোঁ 3 আৰু ধৰক 5 বাৰ আৰু নেযায় কাৰণ এতিয়া আমি কি কৰিলোঁ পূৰণ কৰিলোঁ কিমান হ'ল 90 হ'ল এতিয়া ইয়াৰ লসাগুটো কিমান 90 তাৰমানে 90টোৱে আটাইতকৈ সৰু সংখ্যা যি যাক কি কৰে 6 9 15 বিভাজ্য হ'ব আৰু 90 যেহেতু বৰ্গ সংখ্যা নহয় এটা প্ৰশ্নটোৱে আমাক কি কৈছিলে যে বৰ্গ সংখ্যাটো উলিয়াব লাগিব এতিয়া 6 9 15 বিভাজ্য হোৱা বৰ্গ সংখ্যাটো উলিয়াবই লাগিব এতিয়া 90টো বৰ্গ সংখ্যা নহয় কাৰণে আমি তাৰ উৎপাদক ভাঙি চালোঁ কি থাকিলে 2 আৰু 5 থাকি গ'ল 2 আৰু 5 জোৰ হয় নাই এটাকে 90ৰ লগত কি পূৰণ কৰিব লাগিব আমি আৰু এটা 2 আৰু এটা 5 পূৰণ কৰিলে আমি জোৰ হ'ব তে 10 পূৰণ কৰিলে নিখুঁত বৰ্গ হ'ব তে 10 পূৰণ কৰিলে 900 হ'ল 900ত বৰ্গমূললৈ কি হ'ব 30 হয় এটা নিখুঁত বৰ্গ এতিয়া 900টো তাৰমানে কি হৈছে এটা নিখুঁত বৰ্গ সংখ্যা যি 6 9 15 বিভাজ্য হয় আজিৰ ভিডিঅ'টোত ইমানতে সামৰিছোঁ তোমালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা ধন্যবাদ